এইখিনি টেষ্ট কৰি চাম এতিয়া আমি গৰম লাৰিছে বোলে ভয় লাগিছে সেইকাৰণে এনেকৈ বাতিৰ পৰা হুপিয়ে খাইছে প্ৰথমতে দেই কেনেকুৱা হৈছে একদম ধুনীয়া দেই এনেকুৱা নাইতো এনেকৈ ৰেচিপিৰ সোৱাদ দিছা ইমান ধুনীয়া হৈছে কালাৰটা বিৰাট ভাল হৈছে সঁচাকৈ ধুনীয়া হৈছে আমি এনেই কোৱা নাই ভালে হৈছে আচলতে আৰু খাওঁ এইখিনি একেবাৰে খাব মন গৈছে এইখন ৰৌ মাছ আৰু ভোলেৰে ৰন্ধা ব্যঞ্জন হৈ গ'ল সাজিবলৈ ওলাইছোঁ দৰিকনা মাছে যিহেতু মেষ্টা টেঙা ভোল আৰু ৰৌ মাছ হাই এভৰিৱান আপোনালোক সকলোৱে ভালে আছেনে আশা কৰোঁ সকলোৱে ভালে আছে ময়ো বৰ্তমান ভালেই আছোঁ আচলতে আজি মই আহিছোঁ ভণ্টিৰ ঘৰলৈ এই ভণ্টিজনীয়ে ৰেচিপি ভিডিঅ' বনায় প্লাছ ব্লগিঙো কৰে আজিনো কি ৰেচিপিৰ আয়োজন কৰিছে আপোনালোককো দেখুৱাম আৰু মইতো চামেই আপোনালোককো দেখুৱাম দেই আপোনালোকে চাই থাকিব এয়া ভণ্টি নমস্কাৰ মোৰ নাম উবিনিতা ৰাভা ভণ্টিয়ে ভাল ভাল ৰেচিপি বনাই থাকে সেইকাৰণে ময়ো আহিলোঁ ভণ্টিৰ ৰেচিপি বনাই চাবলৈ কিনো ৰেচিপি বনাই আজি ভণ্টিয়ে দেখুৱাব ৰেচিপি মানে মই আজি মেষ্টা টেঙাটো সকলোৱে জানে সৰু সৰু কিবা দৰিকনা মাছেৰে মই মেষ্টা টেঙা বনাম তাৰপিছত আৰু বনাম কিবা কি কয় ৰৌ মাছেৰে জিকা জিকা নহয় চৰি কিবা ভলৰ তৰকাৰী মিঠাতেল দিলোঁ আমি আজি অস্থায়ীভাৱে এইটো চৌকা কৰি ল'লোঁ মানে কাৰেণ্টৰ অসুবিধাৰ বাবে এয়া আমি পিঁয়াজ দিলোঁ এতিয়া আমি দিলোঁ কণ জলকীয়া এই কণ জলকীয়া আচলতে ঘৰতে আছে এক প্ৰকাৰ হৈছে মেষ্টা টেঙা দৰিকনা মাছ তাৰপিছত এক প্ৰকাৰ তাৰপিছত ভল আৰু কিবা দৰিকনা মাছ নহয় ভল আৰু কিবা ৰৌ মাছ তাৰপিছত এইখিনি সৰু সৰু যিখিনি দৰিকনা মাছ সেইখিনি মেষ্টা টেঙাৰ সৈতে ন ঠিক আছে ভাল এতিয়া আমি কি দিলোঁ মেষ্টা টেঙা ন শব্দটো ধুনীয়া দেই এনেকৈ শব্দ হ'লে মানে কি কয় সোৱাদ হ'ব বুলি আমাৰ অনুভৱ হয় ন আচলতে জুইত বনালে সব বস্তুৱে ভাল লাগে টেষ্ট অলপ বেলেগ হয় এতিয়া আমি এয়া মাছখিনি দি দিলোঁ ভালেই হ'ব তেল নিদিয়াকৈ মেষ্টা টেঙা বনাব পাৰে তেল দিলেও বনাব পাৰে তেল দিলে অলপমান টেঙাটো কম হয় আৰু তেল নিদিলে টেঙাটো অলপ সেইকাৰণে প্ৰথমতে অকণমান তেল দি দিলা ন ঠিক আছে ভাল লাগিব এয়া পানী দি দিলোঁ অলপ থুপথুপীয়া হ'লে মেষ্টা টেঙা খাই ভাল লাগে ধোঁৱা সহ্য কৰিব পাৰিলে কি কয় বোৱাৰী খাটিব পাৰে আৰু কি বুলি ক'ম আৰু জোৱাই খাটিব পাৰে এনেকুৱা ধৰণৰ গাঁৱলীয়া কথা আছে নহয় সেই কথাটোৱে মনত কৰিছোঁ আৰু চাওক আপোনালোকে জানি ল'ব দেই কথাটো এয়া আমি অলপ কি ঢাকি চাকি দিব লাগিব নে ঢাকনিৰে ঢাকনি দিলে মানে ঢাকি দিলে মানে সোনকালে হ'ব সিজিব ন ভালকৈ ঠিক আছে দিয়া নহ'লে ঢাকি দিলোঁ ঠিক আছে ইয়াতে টেষ্টিৰ কাৰণে বিলাহী অলপ কাটি দিব লাগিব চাওক ধুনীয়াকৈ সিজি আছে মাছকেইটা চাওক না একদম দীঘলকৈ সৰুকৈ সিজি আছে মজা লাগিব দেই দেখি গম পোৱা গৈছে এইখিনি টেষ্ট কৰি চাম এতিয়া আমি গৰম লাৰিছে বোলে ভয় লাগিছে সেইকাৰণে এনেকৈ বাতিৰ পৰা হুপিয়ে খাইছে প্ৰথমতে দেই কেনেকুৱা হৈছে
একদম ধুনীয়া দেই এনেকুৱা নাইতো এনেকুৱা নাই একদম সঁচাকৈ কেমেৰাত আছে কাৰণে একদম হুপাহুপি খোৱা নাই সোৱাদ দিছা ইমান ধুনীয়া হৈছে কালাৰটা বিৰাট ভাল হৈছে সঁচাকে ধুনীয়া হৈছে আমি এনেই কোৱা নাই ভালে হৈছে আচলতে আৰু খাওঁ এইখিনি একেবাৰে খাব মন গৈছে আচলতে কেমেৰাৰ আগত আছোঁ কাৰণে লাজ পাইছোঁ খাব ন বঢ়িয়া বঢ়িয়া একদম মই এনেকুৱা খাদ্যই সঁচাকৈ বিচাৰি থাকোঁ ভণ্টি তুমি আজি খুৱালা বিৰাট ভাল পাইছোঁ নেক্সট টাইম আমাৰ ঘৰত গ'লেও তুমি নিশ্চয় মেষ্টা টেঙা মাছ খাই শেষ কৰিলোঁ মেষ্টা টেঙা মাছ তাৰপিছত কি আছিলে সেইখিনিৰ এটা ভাল ৰেচিপি দেই পিঁয়াজ দি দিলোঁ ইয়াতে জলকীয়া দিছা ন ঠিক আছে মাছখিনি আগতে ফ্ৰাই কৰি লোৱা হৈছে এতিয়া জুইটো ভাল হৈছে বহুত ভাল হৈছে ধুনীয়াকৈ জুইত বনোৱা কেৰাহী আৰু এনেকৈ অকণমান ক'লা হয় আৰু এতিয়া এয়া আদা নহৰু আৰু জিৰা বটা দি দিয়া হ'ল কি কৰিব উপায় নাই আৰু জুইত ৰন্ধা এনেকৈ অলপ ধোৱা হয়েই মুকলি ঠাইত যিহেতু কৰা হৈছে এতিয়া কি দিম ফলখিনি ন দি দিয়া এইখিনি আমি ফল আৰু ৰৌ মাছেৰে এটা ব্যঞ্জন হ'ব ঠিক আছে আপোনালোকে চাই থাকক থুলমূলকৈ কৰিছোঁ আৰু যিহেতু আজি মাজতে আহি মই অলপমান ইফাল সিফাল কৰিলোঁ সেইকাৰণে তাইৰো হয়তো দেখুৱাত অকণমান খেলিমেলি লাগিব পাৰে ধোৱাখিনি অলপ ডিষ্টাৰ্ব দিয়ে কৈছোঁৱে নহয় আপোনালোকক এয়া কি দিলোঁ হালধি নিমখ দি দিয়া হ'ল এনেকৈ অকণমানটো লাগিব নহ'লে লাগি যাব ঠাইখিনি ৰান্ধিছোঁ যেতিয়া ভাল হ'ব লাগিবই নে কি ভাল হ'বই আচলতে যিকোনো তৰকাৰী মানে যিকোনো মানে ৰেচিপি মানে মনেদি বনালে ভাল হ'বই ন তেনেকুৱাই লাগে অকণমান সময়ৰ কাৰণে ঢাকনিৰে ঢাকি দিব লাগিব এয়া অকণমান পানী দিলোঁ মাছৰ লগত মিলাই পেলাই পানীখিনি দিয়া হৈছে এয়া মাছৰ চকলকেইটা দিয়া হ'ল এতিয়া মাছখিনি যিহেতু আমি ফ্ৰাই কৰি লোৱা হৈছে উতলিলে মানে হ'বই আৰু এয়া ভোল আৰু ৰৌ মাছেৰে এই শেষৰখন ৰেচিপি তথা ব্যঞ্জন হৈ গ'ল এতিয়া উঠাব পাৰি ন এইখন ঠিক আছে উঠাই লোৱা ঘৰুৱা চাউলৰ ধুনীয়াকৈ সজা হৈছে তাৰপিছতে এতিয়া কি সজাবা মুড়িঘণ্টা দিয়া ৰৌ মাছৰ মাথাৰে ন তাৰপিছত এইটো ৰৌ মাছেৰে ভোলৰ ব্যঞ্জন মেষ্টা টেঙা আৰু দৰিকনা মাছ আৰু বিলাহীৰে এয়া ধুনীয়াকৈ ঠিক আছে চাওক থালিখন কিমান ধুনীয়া লগা হৈছে নেমু এচকল ল'লোঁ পিঁয়াজ এচকল তাৰপিছত জলকীয়া এটা এইটো হৈছে কণ জলকীয়া ন ঠিক আছে কেনেকুৱা লাগিছে বাৰু আপোনালোকে কমেণ্টত জনাব দেই এবাৰ ভালকৈ চাই লওক বন্ধুসকল আমাৰ এতিয়া খাবলৈ হৈছে মই সকলোখিনি ৰেডি কৰি ল'লোঁ এতিয়া আৰু খাম ন তাৰপিছত এইখিনি দৰিকনা মাছেৰে
এইটো পুৰি গ'লে দৰিকনা মাছেৰে যিহেতু মেষ্টা টেঙা খাই চাওঁ। এবাৰ দেখে এয়া চাওক মাছ ধুনীয়াকৈ ভাঙা নাই, ভাল লাগিছে, মজা। তাৰপিছত ইয়াতে আছিলে ভোল আৰু ৰৌ মাছ, অকণমান খাইছোঁ ইয়াতো ৰৌ মাছ আৰু কি কয় ভোল। এইখিনিও ধুনীয়া হৈছে। তাৰপিছত ইয়াৰ পৰিঘণ্টা একদমেই ভণ্টিৰ ৰেচিপি, ভণ্টিৰ ৰন্ধা ব্যঞ্জন একদম সোৱাদ হৈছে। তাৰ কাৰণে ভণ্টিক বহুত বহুত ধন্যবাদ দেই। ঠিক আছে বন্ধুসকল, আপোনালোকক সোৱাদৰ বিষয়ে জনালোঁ, কেনেকুৱা লাগিলে কমেণ্টত জনাব। এতিয়া শান্তিৰে ভণ্টিৰ ৰন্ধা ভাত সাজ খাই লওঁ দেই। আজিলৈ বাই বাই। মই ভাত সাজ খাই লওঁ, আপোনালোকেও খাই লওক, বাই।